নমস্কাৰ সকলো ভকত বৈষ্ণৱগণক মোৰ ভক্তি ভৰা শ্ৰদ্ধা জনাইছোঁ। আজি আপোনালোকলৈ লৈ আহিছোঁ অন্য এটি ব্লক আৰু আজিৰ ব্লকটোত আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম লখিমপুৰ জিলাত অৱস্থিত আজাদ ৰাজখোৱা গাঁৱৰ ঐতিহ্যমণ্ডিত শ্ৰী শ্ৰী বৰ্থান ভাগ। ইতিহাস জড়িত এই প্রক্ষিদ্ধ ঠাইখনৰ কিছু বিশেষত্ব দেখিবলৈ পোৱা যায়। বিশেষকৈ এই ঐতিহ্যমণ্ডিত শ্রী শ্রী বর্ধান ভাগ প্রায় 520 বছৰমান অতিক্রম কৰিছে। মহাপুৰুষ মাধৱদেৱে সৃষ্টি কৰি থৈ যোৱা এই ঐতিহ্যমণ্ডিত বর্ধান ভাগ 1503 চনত প্ৰতিষ্ঠা কৰিছিল। এই থানভাগ প্ৰতিষ্ঠাকালৰ সময়ছোৱাত মহাপুৰুষজনা শাক্ত ধৰ্মী আছিল। তাৰ পাছৰে পৰা এই থানভাগ বৈষ্ণৱ ধৰ্মীয় ৰীতি নীতিৰে পৰিচালনা কৰাৰ লগতে বাৰ্ষিক সেৱা উৎসৱ উদযাপিত কৰি আহিছে। আমি জানিবলৈ পোৱা মতে ফাগুন মাহৰ কোনোবা এটি দিনত এই বাৰ্ষিক সেৱা উৎসৱভাগ উদযাপন কৰে। এইবাৰ 2023 বৰ্ষৰ 12 মাৰ্চ অৰ্থাৎ আজিৰ দিনটোত এই উৎসৱভাগ আয়োজন কৰে। হে আজি দেখিবলৈ পোৱা গ'ল লখিমপুৰৰ এই বৰথানত বাৰ্ষিক সেৱা উৎসৱ উপলক্ষে হাজাৰ হাজাৰ ভক্তৰ আগমন। এই বৰথান ভাগত ৰাতি পুৱাৰে পৰা যেনে সুন্দৰ আধ্যাত্মিক পৰিৱেশে চৌদিশ বন্তিৰ পোহৰেৰে জিলিকাই তুলিছে। ভক্তসকলে ধূপ চাকি জ্বলাই নিজৰ লগতে পৰিয়ালৰ হৈ সেৱা আগবঢ়াইছে। আমি জানিবলৈ পোৱা মতে বাৰ্ষিক সেৱা উৎসৱ ভাগ প্ৰত্যেক বছৰে ফাগুন মাহৰ কোনোবা এটি দেওবাৰত পালন কৰা হয়। ইয়াৰ উপৰি মূল গুৰুগৃহৰ পাছফালে এজোপা শিমলু গছ আৰু এই শিমলু গছজোপাৰ প্ৰায় 500 বছৰৰো অধিক পুৰণি আৰু এই গছজোপাৰ তলতেই বৈষ্ণৱ ভক্তপান ৰাইজে চাকি বন্তি জ্বলাই পূজা অৰ্চনা কৰে। আমি জানিবলৈ পোৱা মতে ঘাগৰ মাজি নামৰ এজন সদাগৰ আছিল। তেখেতৰ লগতেই মহাপুৰুষ মাধৱদেৱে ঘাগৰ নদীয়েদি উজনি আৰু ভটিয়নি দিশত বেপাৰ বাণিজ্য কৰিছিল। বিভিন্ন ধৰণৰ সামগ্ৰী যেনে সৰিয়হ বুট মগু আহুধান শাক পাচলি আদা হালধি জালুক স্থানীয় প্ৰাকৃতিক প্ৰসাধন সামগ্ৰীসমূহৰ লগতে এই সামগ্ৰীসমূহ খেতি কৰাৰ আৰু সংগ্ৰহ কৰাৰ ব্যৱস্থা কৰিছিল। বিভিন্ন সময়ত ঘাগৰ নদীৰ পাৰত এই সামগ্ৰীসমূহ বিক্ৰী কৰাৰ উপৰিও বুঢ়ী নদী হোমদিৰি এৰেলুৱা জানেদি উজাই আহি বুঢ়ী নদী আৰু এৰেলুৱা জানৰ সংগমস্থলত খুটি পুতি অস্থায়ী বাহৰ পাতিছিল আৰু তাতেই তেখেতসকলে স্থল দেৱতাক সন্তুষ্ট কৰিবলৈ চাকি বন্তি দি ভোগ পৰমান্ন নৈবদ্য সভক্তিৰে আগবঢ়াই ভোগ চৰোৱাৰ পৰম্পৰাৰে আৰম্ভণি কৰিছিল। ঠিক সেই সময়ৰ পৰাই বৰথান ভাগত ভোগ চৰোৱা প্ৰথা পৰম্পৰাগতভাৱে চলি আহিছে। ভকতিৰ অমিয়াৰ ৰসত উৎসৱ মুখৰিত হৈ পৰে ৰাজখোৱা গাঁৱৰ বৰথান ভাগ। 1503 চনতেই মহাপুৰুষ মাধৱদেৱে শাক্তপন্থী হৈ থকাৰ সময়তে এই বৰথান ভাগ প্ৰতিষ্ঠা কৰি অসমৰ ভক্তপান সমাজৰ বাবে এক বিৰল অনুষ্ঠানৰ জন্ম দি গ'ল। অসমৰ কলা কৃষ্টি আৰু সংস্কৃতিৰ প্ৰণেতা মহাপুৰুষ মাধৱদেৱে প্ৰতিষ্ঠা কৰি থৈ যোৱা এই বৰথান ভাগ আমাৰ অসমীয়া জাতিৰ বাবে এক উৎকৃষ্ট পৰিচয়। এই অনুষ্ঠানে প্ৰাচীন নিয়ম অনুসৰি সমাজখনক একতাৰ দোলেৰে বান্ধি বৈষ্ণৱ ৰীতি নীতিৰে সমাজক আগবঢ়াই লৈ গৈছে। সঁচাকৈয়ে এই অনুষ্ঠানে ভক্তপান লোকৰ লগতে সকলো ৰাইজৰে দৃষ্টি আকৰ্ষণ কৰিছে। ইতিহাস প্ৰসিদ্ধ এই অনুষ্ঠান ভাগ এক ঐতিহ্যময় আমাৰ বাবে আমাৰ ৰাইজৰ বাবে আমাৰ সমাজৰ বাবে এক ইতিহাস যাৰ প্ৰতিটো খোজতেই অনুভৱ হয় অলেখ ধৰ্মীয় ৰীতি নীতিৰে জড়িত হৈ থকা ধৰ্মীয় ৰূপকথাবোৰ। আজিৰ ভিডিঅ'টি প্ৰস্তুত কৰোঁতে মোৰ যদি কিবা ভুল হৈছে আপোনালোকে ক্ষমা কৰিব।
আজির ভিডিওটি ইমানতে সামৰণি মাৰিছো। আকৌ এটি নতুন ভিডিঅ লৈ আপোনালোকৰ মাজলৈ আহিম। ধন্যবাদ।